হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নলেজ গিনাৰ সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ চ' আপোনালোকে থামলে চালে গম পালে চাগে চ' মই অলৰেডি আপোনাক পাৰ্ট ওৱান ভিডিঅ' দিছিলোঁ য'ত নেকি আমি ডিছকাছ কৰিছিলোঁ এম চি ই কুৱেশ্যনছ চ' প্ৰায় মানে ষ্টুডেণ্টে আপোনাৰ কৈছে যে পাৰ্ট টু অৰ্থাৎ যি আপোনাৰ ছেকশ্যন বি চি ডি আৰু ইৰো আপোনাৰ মানে এন্সাৰচবোৰ লাগে বুলি কৈছে ষ্টুডেণ্টবোৰে চ' মই মানে মানে কয় নহয় যিমান সোনকালে পাৰোঁ মানে সকলো কাম বন এৰি কিনে মানে আপোনালোকৰ বাবে চ' মই এইটো ছ'লভ কৰিছোঁ চ' আপোনালোকে যদি কিবা মিষ্টেক থাকে প্লিজ ৰেকটিফাই কৰিব চ' আৰু আপোনালোকে কিমান মাৰ্কছ পালে এম চি কিউত আপোনালোকে নজনালে চ' প্লিজ কমেণ্টত জনাব যে আপোনালোকে এম চি কিউত কিমান মাৰ্কচ পালে ফ'ৰ্টি ফাইভৰ ভিতৰত চ' আপোনাৰ যি পাৰ্ট টু থাকিব ইয়াত আপোনাৰ ছেকশ্যন বি চি ডি আৰু ই থাকিব য'ত আমি সকলো কুৱেশ্যনবোৰ ডিছকাছ কৰিম চাম চ' আপুনি অল ট'টেল কিমান মাৰ্কচ পাব চ' প্লিজ কমেণ্টত কাইণ্ডলি জনাব এণ্ড আপোনালোকে যদি ভিডিঅ'টো ভাল পায় দেন প্লিজ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটোক ছাবস্ক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটোক ছাবস্ক্ৰাইব কৰি দিব আৰু মোক এনেধৰণে ছাপৰ্ট কৰি যাব চ' বলক আমি কুৱেশ্যনৰ এনচাৰবোৰ চাওঁ যে কি হ'ব এনচাৰ্ছবোৰ গতিকে ইয়াত মই কুৱেশ্যনবোৰ লিখা নাই আপোনালোকে চ' আপোনালোকে কাইণ্ডলি পেপাৰৰ পৰা কুৱেশ্যনবোৰ চাই ল'ব যেনে আপোনাৰ কুৱেশ্যন নম্বৰ ফ'ৰ্টি ছিক্সত আছিলে কি আছিলে আপোনাৰ তাত আছিলে আপোনাৰ ৰাইট টু চেণ্টেঞ্চেছ এবাউট দ্য মেগনিফিকেণ্ট ভিউ ডেট ৰাজবীৰ শ্ব' আউটচাইড ফ্ৰম ইজ ট্ৰেইন হয় নহয় গতিকে সেই কুৱেশ্যনত আপোনাৰ কি আছে যে ৰাজবীৰে যি আপোনাৰ ট্ৰেইনৰ আউটচাইডত যি এটা মানে মনমোহক যি দৃশ্য দেখিছিলে সেই দৃশ্যটো মানে কেনেকুৱা আছিলে সেই দুটা মানে চেণ্টেঞ্চ লিখিব লাগিব গতিকে তাৰ এনচাৰ কেনেকৈ হ'ব চকীয়াত হি ডিছক্ৰাইবছ দ্য মেগনিফিচেণ্ট ভিউ অৱ দ্য লেণ্ডস্কেপ ফ্ৰম দ্য ট্ৰেইন উইণ্ডো ইট ৱাজ এ চি অফ টি বুচেছ ফ্লিটিং এগেইনষ্ট দ্য বেকড্ৰপ অফ ডেনচেলি উডেট হিলছ মনত ৰাখিব ইয়াত আপোনাৰ দুই মাৰ্কছ আছিলে চ' আপোনালোকে এনেদৰে অথবা মানে ধৰক বেলেগ প্ৰকাৰে আপুনি যদি লিখিছে দেন ন আপোনালোকে দুই মাৰ্কছ পাই যাব এতিয়া কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন আছিলে আপোনাৰ তাত আপোনাৰ এটা চেণ্টেন্স দিয়া হৈছিলে যে না উই আৰ ৰিয়েলি গয়িং টু গেট চাম ৱাটাৰ ৱামন গতিকে সেই ৱামান যি লাইন আছিলে গতিকে সেই লাইনটো আছিলে আপোনাৰ সেই ষ্টেটমেণ্টৰ পৰা আপোনাৰ দুটা কুৱেশ্যন বনোৱা হৈছিলে কুৱেশ্যন নম্বৰ এট আছিলে আপোনাৰ হু ইজ দ্য ৱামান বিং ৰিফাৰ্ড টু আৰু এটা আছিলে আপোনাৰ হোৱাট ৱাটাৰ ডাজ দ্য স্পিকাৰ ইমপ্লয় গতিকে চাওক প্ৰথমতে আপোনালোকে মই আপোনালোকক বাৰে বাৰে কৈ আছিলোঁ যে ষ্টেটমেণ্টবোৰ চাই যাব অথবা ভিতৰুৱা কুৱেশ্যন খুব আহিব হয় নহয় যিসকলে মোক ফ'ল' কৰিছে অথবা ইউটিউবত মোৰ ভিডিঅ'বোৰ চাইছে চ' তেওঁলোকে জানে চ' আপোনাৰ এইটো প্ৰথমতে কোনটো পাঠৰে আপুনি গম পাব লাগিব যে এই কুৱেশ্যনটো আপোনাৰ এই লেটাৰটো গডৰ পৰা আহিছে হয় নহয় গতিকে এই লেটাৰটো গডৰ ৱামান কোন আছে গতিকে লেঞ্চ'ৰ ৱাইফ আছে হয় নহয় আপোনাৰ কুৱেশ্যন নম্বৰ এ হ'ব এনচাৰ ৱাইফ অফ লেঞ্চ' মনত ৰাখিব আৰু যি আপোনাৰ কুৱেশ্যন বি আছিলে হোৱাট ৱাটাৰ ডাজ দ্য স্পিকাৰ ইমপ্লাই গতিকে ৱাটাৰ মানে কি হয় ৰেইন অ'ৰ ছাৱাৰ অফ ৰেইন মনত ৰাখিব চ'ত আপোনাৰ ইয়াত দুই মাৰ্কছ পাই গ'ল হয় আপোনালোকে যদি লিখিছে কুৱেশ্যন নম্বৰ ফৰ্টি এইটত আছে আপোনাৰ গিভ এ ব্ৰিফ ডেছক্ৰিপশ্যন অফ দ্য প'ষ্ট মাষ্টাৰ এজ ৰিপ্ৰেজেণ্টেড ইন এ লেটাৰ ফ্ৰম গড গতি গতিকে ইয়াত আপোনাৰ প'ষ্ট মাষ্টাৰৰ যি ফিজিকেল এপেয়াৰেঞ্চ আছে অথবা কেনেধৰণৰ মানুহ হয় সেই বিষয়ে অলপমান লিখিব লাগিছিলে ইয়াৰ এন্সাৰটো এনেধৰণৰ হ'ব দ্য প'ষ্ট মাষ্টাৰ ৱাজ কাইণ্ড জেনাৰছ হেল্পফুল এমিয়েবল এণ্ড গড ফিয়াৰিং মেন হু হেল্প লেঞ্চ' বাই চেণ্ডিং ছেভেনটি পেচ'চ উইথ দ্য কো অপাৰেচন অৱ পোষ্ট ইমপ্লই কুৱেশ আপোনাৰ্ট একৰ্ডিং টু মেণ্ডেলা ৱাজ দ্য গ্ৰেটেষ্ট ৱেল্থ অফ হিচ কাউণ্ট্ৰি গতিকে এনছাৰ হ'ব আপোনাৰ এজ পাৰ দ্য লেচন লং ৱাক টু ফ্ৰীডম নেলচন মান্ডেলা বিলিভ দেশনছ গ্ৰেটেষ্ট ৱেল্থ ইজ ইটছ পিপল বিকজ দে আৰ দা চ'ৰ্চ অফ ইটছ হিউমন কেপিটেল ছ'চিয়েল কোহেচন এণ্ড ডেমোক্ৰেটিক পাৰ্টিচিপেশ্যন গতিকে এনছাৰ যদি আপুনি লিখিলে হয় দুই মাৰ্কছ পালে হয় কুৱেশ্যন নম্বৰ আপোনাৰ ফিফটিত আছিলে মেনচন টু এছপেক্ট অফ কুৰ্গী হোমছ ফ্ৰম ৱেৰ ৰিডিং অফ কুৰ্গ গতিকে কুৰ্গী হোমছৰ মানে কুৰ্গীৰ যি মানুহ আছে কুৰ্গৰ তেওঁলোকৰ মানে কেনেধৰণৰ ধৰক ব্যৱহাৰ পাতি অথবা তেওঁলোকৰ যি এটা ধৰক লাইফষ্টাইল কেনেধৰণৰ আছিলে সেইটো লিখিব লাগে গতিকে কুৰ্গী হোমছ হেভ এ ট্ৰেডিশ্যন অফ হস্পিটেলিটি এণ্ড দে আৰ মোৰ দেন উইলিং টু ৰিকাউণ্ট নিউমাৰচ টেলছ অফ ভেল'চ ৰিলেটেড টু দিয়াৰ ছনছ এণ্ড ফাদাৰ্ছ হয় নহয় আপোনাৰ চাগে এনেদৰে লিখিছে অথবা বেলেগ ধৰণে লিখিলেও আপোনালোকে যদি ধুনীয়াকৈ লিখিছে তেন্তে দুই মাৰ্কছ পাই যাব চিন্তা কৰিব লগা নাই কুৱেশ্যন নম্বৰ ফিফটি ওৱানত আছে আপোনাৰ হাউ ডিট ভেলি গেদাৰ ইনফৰমেচন এবাউট দ্য বছ জাৰ্ণি গতিকে ইয়াৰে চাই আপুনি চাই লওক কেনেদৰে লিখিব লাগিব চি গেদাৰ্ড আউট দিছ ডিটেইলছ বাই লিচেনিং কেয়াৰফুলি টু দ্য কনভাৰচেশ্যন বিটুইন হাৰ নেইবাৰ্ছ এণ্ড পিপল হু ৰেগুলাৰলি ইউজ দ্য বছ এণ্ড আৰ্ক্স এ ফিউ কুৱেশ্যনছ হিয়াৰ এণ্ড দিয়াৰ তাৰপিছত আপোনাৰ কুৱেশ্যন ফিফটি টুট এটা মানে ফিল্ডা ব্লেংছ আছিলে গতিকে এটা আপোনাৰ ওপৰৰ ষ্টেণ্ডাৰ্ড হ'ব ভইচ হয় নহয় আৰু ছেকেণ্ড ষ্টেণ্ডাৰ্ড হ'ব আপোনাৰ কাৰ্ছ মনত ৰাখিব আপোনালোক চাগে এইটোৱে লিখিছে এইটো খুবেই ইজি কুৱেশ্যন আছিলে আপোনাৰ এইটো আপোনাৰ আছিলে এ টাইগাৰ দা জু পইমৰ পৰা কুৱেশ্যন নম্বৰ আপোনাৰ ফিফটি থ্ৰীত আছে বেলেণ্ডাৰ যি আপোনাৰ পেট আছিলে সেই পেটৰ সকলোৰে নাম লিখিব গৈছে চব গতিকে এইটো খুবেই ইজি কুৱেশ্যন হয় আপোনালোক কেনেদৰে লিখিলে চাৰ এনচাৰ আপোনাৰ এনেধৰণৰ হ'ব যে বেলিণ্ডা হেজ ফ'ৰ পেটছ হয় নহয় বেলিডাৰ ফ'ৰ পেটছ আছিলে সেইবোৰ কোন কোন আছিলে এ লিটিল ব্লেক কিটেন যাৰ নাম আছিলে ইংক এ লিটিল ইয়েলো ডগ যাৰ নাম আছিলে মাষ্টাৰ্ড এ গ্ৰে মাউচ নেম ব্লিংক এণ্ড এ ড্ৰেগন কল্ড কাষ্টাৰ্ড যি নেকি আপোনাৰ কাৱৰ্ডলি ড্ৰেগন আছিলে কুৱেশ্যন নম্বৰ ফিফটি ফ'ৰত আছে আপোনাৰ ৱাট আৰ দ্য টেম্পেচন ডেট ভেলি হেড টু ৰেজিষ্ট টু টেক দ্য ফাৰ্ষ্ট জাৰ্ণি বাই বছ গতিকে এইটো আপোনাৰ এইটো আপোনাৰ কুৱেশ্যন নম্বৰ মানে ফ'ৰ্টি ফ'ৰ্টি ওৱানৰ যি আপোনাৰ পেচেজ আছিলে তাত আপোনাৰ এইটো এন্সাৰ আছিলে গতিকে আপুনি তাৰ পৰা লিখিব পাৰিলে হয় আপুনি অলপমান প্ৰেজেঞ্চ অফ মাইণ্ড লগোৱালে হয় দেন আপুনি এন্সাৰ পাই গ'লে হয় একো নাই এনেকুৱা হয় গতিকে আপুনি চাই ল'ব ইয়াৰ এন্সাৰটো এনেকুৱা ধৰণৰ হ'ব আপোনাৰ ফিফটি ফাইভত এণ্টনিম লিখিব আছিলে গতিকে আপোনাৰ কুৱেশ্যন নাম্বাৰ ফিফটি ফাইভত আছে গিভ দ্য এণ্টনিম এণ্ড ছিৰম অফ দ্য ৱাৰ্ড কেয়াৰফুল অৰ্থাৎ কেয়াৰফুল শব্দৰ ছিৰোননিম আৰু এণ্টনিম লিখিব কৈছিলে চ' এণ্টনিম কি কি হ'ব কেয়াৰফুল আৰু কেয়াৰলেছ হ'ব নেগলিজেঞ্চ হ'ব হয় নহয় আৰু আৰু চিনি কি হ'ব ৰেচপনচিবল আৱেৰ বিৱেৰ আলাৰ্ট কছিয়াছ গতিকে বিভিন্ন ধৰণে আপুনি লিখিব পাৰে চ' ইয়াত দুই মাৰ্কছ আছিলে গতিকে দুটা দুটা লিখিলেও হৈ গ'ল অথবা এটা এটা লিখিলেও হৈ গ'ল ন' প্ৰব্লেম আপোনাৰ ছেকশ্যন চিত আপোনাৰ ছাপ্লিমেণ্টেৰী যি আপোনাৰ লেচন আছিলে তাৰ ভিতৰত কুৱেশ্যন আছিলে যেনে আপোনাৰ ফিফটি ছিক্সত আছিলে অজিবলৰ বিষয়ে লিখিব লাগে যি নেকি আপোনাৰ ফ'ৰ মাৰ্কছ আছিলে আৰু নেক্সট আপোনাৰ কুৱেশ্যন আছিলে ফিফটি চেভেনৰ হাউ গ্ৰিফিন ৱাজ এ ললেজ পাৰ্চন গতিকে আপোনালোকে লিখিলে চাগে এইটো খুবেই ইজি কুৱেশ্যন হয় কিয়নো এইটো কমন কুৱেশ্যন ৰিপিটেড কুৱেশ্যন হয় চ' আপোনালোকে চাই লওক এনচাৰবোৰ কেন্দ্ৰত লিখিছে আপোনালোকে গতিকে আপোনাৰ ছেকশ্য়নটিত আপোনাৰ এছ এ ৰাইটিং লেটাৰ ৰাইটিং আৰু ষ্ট'ৰী ৰাইটিং আছিলে চ' আপোনালোকে কি লিখিলে প্লিজ জনাব কমেণ্টত চ' মই আপোনাৰ অলপ আগতে যি আপোনাৰ এচ এ ৰাইটিং আছিলে নেচাৰেল ৰিচ'ৰ্চ এইটো খুবেই ইজি হয় গতিকে মই মানে সোনকালে নেচাৰেল ৰিচ'ৰ্চৰ বিষয়ে লিখিছিলোঁ চ' আপুনি চাব পাৰে কেনেদৰে মই লিখিলোঁ যে গতিকে প্ৰথমে মই ইণ্ট্ৰডাকশ্যন দিলোঁ আৰু আপোনাৰ টাইপছ আপুনি জানে নেচাৰেল ৰিচ'ৰ্চ দুই ধৰণৰ এটা হ'ল ৰিনিউৱেবল আৰু আনটো হ'ল নন ৰিনিউৱেবল গতিকে এইটো আপুনি লিখিব পাৰে আৰু এক্সাম্পল মানে দিব পাৰে আপোনালোকে এইটো খুবেই ইজি হয় আপোনালোকে ছাইন্সতে এই বিষয়ে পাইছে গতিকে এইটো খুবেই ইজি হয় গতিকে আপুনি চাই লওক মই কেন্দ্ৰত লিখিলো তাৰপিছত আপোনাৰ ফিফটি নাইন নম্বৰ কুৱেশ্যনৰ যি লেটাৰ ৰাইটিং আছিলে সেইটো আপোনালোক নিজে ট্ৰাই কৰক মই ইয়াত লিখা নাই নেক্সট কুৱেশ্যন ছিক্সটি নম্বৰ কুৱেশ্যন আপোনাৰ ট্ৰাঞ্চলেশ্যন আছিলে গতিকে ট্ৰাঞ্চলেশ্যন কেনেদৰে কৰিছে আপোনালোকে যেনে আপোনাৰ উই হেভ টু লাৰ্ণ আৱাৰ লেচনছ ৰেগুলাৰলি গতিকে যিসকল হিন্দীত লিখিছে তেওঁলোকে এনেদৰে লিখিব পাৰে যেনে আমি আপোনাৰ পাৰ্ট নিয়মিত ৰূপছে শিখ না হওক অথবা শিখনা চাইয়ে আৰু যিসকল অসমীয়া মিডিয়ামত আছে তেওঁলোকে লিখিব লাগিছিলে আমি নিয়মিতভাৱে আমাৰ পাৰ্ট লিখিব লাগিব চ' আপোনালোকে কেনেদৰে লিখিলে প্লিজ কমেণ্টত জনাব আৰু আপোনাৰ কুৱেশ্যন নম্বৰ বিত আছিলে ষ্টুডেণ্ট শ্বুড নট বি ডিষ্ট্ৰেকটেড বাই পলিটিক্স অৰ্থাৎ গতিকে আপোনাৰ যিসকল ষ্টুডেণ্ট হিন্দীত আছে তেওঁলোকে এনেদৰে লিখিব পাৰিলে হয় যেনে ছাত্ৰকো ৰাজনীতিছে শুনা চাইগৈ আৰু যিসকল অসমীয়া মিডিয়ামৰ তেওঁলোকে ৰাজনীতিত ছাত্ৰ ছাত্ৰীক অন্য মনস্ক হ'ব নালাগে হয় নহয় গতিকে গতিকে আপোনালোকে কেনেদৰে লিখিলে প্লিজ কমেণ্টত জনাব দেই আপোনাৰ কুৱেশ্যন নম্বৰ ছিক্স আছিলে আছাম ইজ এ লেণ্ড অফ ডাইভাৰ্চিটি গতি গতিকে যিসকল ষ্টুডেণ্ট আপোনাৰ হিন্দী মিডিয়ামৰ হয় তেওঁলোকে এনেদৰে লিখিব লাগে অসম বিবিধতা কি ভূমিহে অসম বৈচিত্ৰৰ ভূমি হয় নহয় গতিকে আপোনালোকে এনেদৰে কৰিব লাগিছিলে চ' আপোনালোকে কেনেদৰে লিখিলে প্লিজ কমেণ্টত জনাব আপোনাৰ ছেকশ্যন এইট আছিলে গ্ৰামাৰ চেকশ্যন ওৱানত আপোনাৰ টেঞ্চ আছিলে চ' আপোনালোকে কেনেদৰে কৰিলে প্লিজ কমেণ্টত জনাব যে হৰি লভছ টু ৰিড নভেলছ এইটো আপুনি অলপ চেক কৰিব এইটো আপোনালোকে চেক কৰিবচোন এনে ক্ষুদ্ৰ হয় নহয় আৰু বিথ আপোনাৰ কি হ'ব উই হেভ বিন লিভিং ইন গুৱাহাটী ছিন্স লাষ্ট জানুৱাৰী কাৰণ আপোনাৰ ছিনচ আছে ইয়াত চ' আপোনাৰ প্ৰেজেণ্ট পাৰফেক্ট কণ্ডিচেঞ্জ হৈ যাব গতিকে আপোনাৰ ছিক্সটি টু কি আছিলে নেৰেচন চ' আপোনাৰ ফাৰ্ষ্টৰ এন্সাৰ কি হ'ব দ্য টিচাৰ টল দেট দে উড লাৰ্ণ এ পইণ্ট ডেড ডে হয় নহয় টুডে' হ'লে কি হয় আপোনাৰ ডেট ডে হয় আপুনি জানে চাগে আৰু আপোনাৰ কুৱেশ্যন বিনচাৰ কি হ'ব ফাদাৰ এডভাইচ মি নট টু ৱেষ্ট মাই টাইম হয় নহয় কাৰণ ফাদাৰে কি কৰে এডভাইচ কৰে অৰ্ডাৰটো নকৰে চ' ফাদাৰ এডভাইচ মি বুজি পাইছে চাগে আপোনাৰ ছিক্সটি থ্ৰীৰ এন্সাৰ কি হ'ব এজ ডাইৰেক্টেড আপোনাৰ ফাৰ্ষ্টৰ কি কৰিব লাগিছিলে কম্পাউণ্ড চেণ্টাৰ বনাব লাগে হয় নহয় গতিকে দ' হি ৱাজ অল বাট হি ৱাজ এনাৰ্জেটিক আপোনাৰ অপশ্যন বি কি কৰিব লাগিছিলে ছ'চিয়েল মিডিয়া ইজ ডিচেপ্টিভ এইটো আপোনাৰ ইণ্টাৰোগেটিভ লৈ যাব লাগে অৰ্থাৎ প্ৰশ্নবোধক বাকী বনাব লাগে হয় নহয় গতিকে ইয়াৰ এনচাৰ হ'ব আপোনাৰ ইজ ছ'চিয়েল মিডিয়া ডিচেপ্টিভ আৰু কুৱেশ্যন মাৰ্ক চ' আই হোপ আপোনালোকে এনচাৰে কৰিছে চ' এইটো মই থুলমূলকৈ মানে এনচাৰ দিলোঁ চ' আপোনালোকে যদি ভিডিঅ' ভাল পাইছে দেন প্লিজ নিজৰ বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবসক্ৰাইব কৰা নাই দেন প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব চ' থেংক ইউ ছ' মাছ এণ্ড আগন্তুক যি একজাম আহি আছে ছ'চিয়েল চাইন্স তাৰ বাবে আপোনালোকে প্ৰস্তুতি চলাওক ছ' ৱান্স একেণ্ড থেংক ইউ ছ' মাছ এণ্ড অল দ্য বেষ্ট ফ'ৰ ইয়ৰ আপকামিং এক্সামছ